অসমতো এটা কথা একদম স্পষ্ট কথা, অসমত সরকার বুলি প্রশাসন বুলি পুলিশ প্রশাসন বুলি কিবা বস্তু আছে না নাজানো, কিন্তু এজন ব্যক্তি নিশ্চিতভাবে আছে, হে হল অসমৰ মাননীয় মুখ্যমন্ত্রী। মোৰ আচৰিত লাগে, মুখ্যমন্ত্রী নির্দেশত গ্রেপ্তার করলে তো পুলিশ প্রশাসনটার অর্থটো কি? সেটো অলরেডি হয়েছে, সেটো নহয় বুলি কোৱা নাই। কিন্তু এতিয়া যেতিয়া পিকনিক কৰিবলৈ যাওঁতে মদ খোৱা সিগারেট খোৱা নিবারণ কৰিছে, অবশ্যে সিগারেটৰ পেকেটতে লিখা থাকে স্মোকিং ইজ ইনজুরিয়াস টু হেলথ, স্মোকিং ইজ ইনজুরিয়াস টু হেলথ, এলকোহল ক্ষতিকারক, এই কথাবোৰ লিখাই থাকে। কিন্তু সরকারে 700খন মদৰ দোকান খুলি রেভিনিউ আর্জন কৰিবলৈ গৈছে আৰু পিকনিক স্থলীত মদ নিবারণ কৰিবলৈ যোৱাটো হয়। এটা কথা ডিজিপিয়ে কোৱা মই শুনিছোঁ যে গাড়ী চালকে মদ খাব নোৱাৰিব। হয়, গাড়ী চালকে মদ খালে মানুহে অতি ফুটপৰা কৰি যে এই গাড়ী চলাই থাকোঁতে মদ খালে দুর্ঘটনা হোৱাৰ সম্ভাৱনা আছে, তেনেকুৱা কথা আমি গৈ। কিন্তু মই এটা কথা ব্যক্তিগতভাৱে কব পাৰোঁ, য'ত একটু মদ খোৱাটোতো আমাৰ ঘৰত মদ খোৱাটোতো বাধা নাই, পিকনিক স্থলীত বাধা খোৱাটো ক'ৰপৰা আহিল? যে বাৰু বনাই দিয়া হৈছে পিকনিক খাব মদ খাবৰ কাৰণে, কিন্তু পিকনিক স্থলীত যদি নতুন বৰ্ষ আদৰিবলৈ গৈ বা নতুন বৰ্ষ বুলি কোনোবাই পিকনিক খায়, তাত চিগাৰেট আৰু মদ নিষিদ্ধ কৰাটোত আমাৰ অকণো সমৰ্থন নাই, আৰু এই সিদ্ধান্তক চৰকাৰৰ অদূৰদৰ্শী সিদ্ধান্ত বুলি আমি অভিহিত কৰিছোঁ। মাইক বজাব যদি নোৱাৰে, যদি গান এটা গাবই নোৱাৰে, মাইক বজালে কি অসুবিধা হ'ব পাৰে? পিকনিক স্থলীত খোলা মঞ্চত মাইক বজালে কি অসুবিধা হ'ব পাৰে? তাৰ কাৰণটো তাৰমানে এতিয়া দেশখন এনেকুৱা গতিলৈ গৈছে নেকি, আজি অসমত চোৰ ডকাইত হত্যা নাৰী বলৎকাৰৰ ঘটনাটো বৃদ্ধি পাইছে, তাত কোনো দ্বিমত নাই। এতিয়া তেতিয়াহ'লে এনেকুৱা হৈছে, নববৰ্ষ বুলি ফূৰ্তিও কৰিব নোৱাৰিব আৰু নববৰ্ষ বুলি চিগাৰেটো খাব নোৱাৰিব, নববৰ্ষ বুলি মদো খাব নোৱাৰিব, অন্য হাততে 700খন মদৰ দোকান খুলি অসমৰ যুৱ সমাজক বিপথে পৰিচালিত কৰাৰ প্ৰয়াস কৰিছে। এই সিদ্ধান্ত অদূৰদৰ্শী সিদ্ধান্ত, আৰু সেই সিদ্ধান্তক আমি প্ৰতিবাদ কৰিছোঁ।